নমস্কাৰ বন্ধুসকল, আজি মই মোৰ এই চেনেলত এটি অসমীয়া কবিতালৈ আহিছোঁ। এই অসমীয়া কবিতাটো মই নিজে লিখা। তো কবিতাটির নাম হল সপোন। কবিতাটি কেনে হৈছে কমেন্ট কৰি নিশ্চয় জনাব, আৰু ভাল লাগিলে চেনেলটোক সাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো অন কৰি দিব, যাতে আমাৰ এই চেনেলৰ নতুন নতুন কবিতাসমূহ আপোনাৰ তাত যাই পায়। আৰু কবিতাটো যদি সঁচাই ভাল লাগে তেতিয়াহলে এটা লাইক কৰি দিব। তো কবিতাটির নাম হল সপোন। দেখিছিল সপোন মই সেই ৰাতি, টোপনিত আছিল যেতিয়া কথা পাতি সৌজনীৰ লগত, হাঁহি হাঁহি মোৰ কাণত কৈছিলে এটি কথা সেই সপোনত। টোপনিত আছিল যেতিয়া সেই ৰাতি, কোনোবাই দিলে মোক মাতি, হেৰাই গল সৌজনী কেৱল ৰৈ গল স্মৃতি।